নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ যোৱাটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলো এজোৰ কটন কাপোৰ কি ধৰণে মই ফেব্ৰিক কৰিছিলো আজি সেই কটন কাপোৰজোৰ পিন্ধি পিছৰটো ভিডিঅ'ত দেখুৱাইছিলো যে পিছৰটো ভিডিঅ'ত মই আপোনালোকক পিন্ধি দেখুৱাম এয়া চাওক কাপোৰজোৰ কমপ্লিট হৈ গ'ল আৰু মই এয়া ইস্ত্ৰি কৰি ললো আৰু লগে লগে এয়া পিন্ধি আপোনালোকৰ ওচৰত দেখুৱালো আৰু চাকচোন কেনেকুৱা লাগিছে আৰু যদি আগৰটো ভিডিঅ' সম্পূৰ্ণকৈ চোৱা নাই মই ভিডিঅ'টোতে অকণমান কেনেকৈ কৰিছো দেখুৱাই দিম তেনেহ'লে ফ্ৰেন্ডছ দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ